নমস্কাৰ বন্ধুসকল, আজি গৰু বিহু। আজি আমি আপোনালোকক পোনে পোনে লৈ যাম আমাৰ অঞ্চলৰ যি ঠাইত গৰু গা ধোৱা হয়, আমি সেই ঠাইলৈ আপোনালোকক লৈ যাম। সেই ঠাইতে আমাৰ গাঁৱৰ দাদাসকলে, বাইদেউসকলে, বৌসকলে, পেহী মাহী সকলোৱে মাছ মাৰে গৰু গা ধুৱাই উঠাৰ পিছত। আমি আপোনালোকক সেয়া দৃশ্য দেখুৱাম। এয়া হৈছে আমাৰ গাঁৱৰ পথাৰ, চাৰিওফালে সেউজীয়া ধাননিৰে ভৰা আমাৰ এই অঞ্চলৰ পথাৰসমূহ। সেয়া আমি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ আমাৰ অঞ্চলৰ গৰু গা ধোৱাৰ দৃশ্য আৰু মাছ মৰাৰ দৃশ্য। আহকচোন বন্ধুসকল, আমি চাওঁ। এয়া গৰু বিহুৰ দিনা গাঁৱৰ সকলো ৰাইজে একেলগে মৎস্য স্বীকাৰ কৰাৰ এক পৰম্পৰা। খুব মনোৰম দৃশ্য। গাঁৱৰ পুৰুষ মহিলা, সৰু বৰ সকলোৱে মিলি মৎস্য স্বীকাৰ কৰে। সঁচাকৈ এক প্ৰশংসনীয় এই দৃশ্য। মৎস্য স্বীকাৰৰ পিছতে আৰম্ভ হয় আবেলি কুকুৰাৰ যুঁজ। আমি আপোনালোকক সেই দৃশ্য দেখুৱাবলৈ লৈ আহিছোঁ। এয়া চাওক কুকুৰাৰ যুঁজ। ইয়ো এক পৰম্পৰা, ৰজা মহাৰজাৰ দিনৰ পৰা চলি অহা এই পৰম্পৰা আজিও তেওঁলোকে ধৰি ৰাখিছে। সন্ধিয়া সময়ত আৰম্ভ হয় পথাৰত শাক তোলাৰ পৰম্পৰা। এয়া আমাৰ মাইনাহঁতে শাক উঘলিছে, এশ এবিধ শাক, যি আমাৰ পৰম্পৰা। তোমালোকে শাক পাইছানে? পাইছা? ঠিক আছে বাৰু, উঘালি থাকা দেই। গাঁৱৰ ছোৱালী, বোৱাৰী, মহিলা সকলোৱে এশ এবিধ শাক বিচৰাত ব্যস্ত। আমি তেওঁলোকৰ পৰা জানিম তেওঁলোকেনো কি কি শাক তুলিছে। আজি সন্ধিয়া যিহেতু তেওঁলোকে এশ এবিধ শাক খাব, আমি তেওঁলোকৰ লগত কথা পাতিম। বাইদেউ নমস্কাৰ। আপুনি আপোনালোকে এই যে শাক তুলিছে, কি কি শাক তুলিছেনো? আমি নৰসিংহ, ঢেকীয়া, বৰমানিমুনি, তাৰপিছতে সৰু মানিমুনি, বালিবাবৰি, তাৰপিছতে আছে এয়া চামঘা পৰি ন, তাৰপিছতে
ভেবেলি লটা অ ভেবেলি লটা আমাৰ গাঁৱলিয়া মানে ভেবেলি লটা কি বুলি কয় আপুনি জানে জানে ভেবেলি লটাটো এটো অ আচ্ছা কি কয় নো আমাৰ গাঁৱলিয়া মানুহে পাডুয়া লটি ও পাডুয়া লটি আচ্ছা আচ্ছা বৰ ধুনীয়া নাম দিছে দেই পাডুয়া লটি ভেড়া ভেড়া লটা ইয়াকে পাডুয়া লটি বুলি কয় এই বৰ বেছলে লটা ও খডি গছ পেপা পাত পেপা শাকটো আপোনালোকে বহুতখিনি শাকে তুলিলে ইয়াতে গাঁৱৰ গাঁৱৰ পথাৰত গাঁৱলীয়া যি পথাৰ এই পথাৰসমূহত মানে কি হয় বহুত শাক পোৱা যায় হেৰি বিহলঙি পাত লোকেল শাক এতিয়া এইবিলাক আপোনালোকে কিহৰ লগত খাব বাইদেউ কি মুৰ্গী নে কিবা বেলেগ মুৰ্গী মুৰ্গী ন লোকেল মুৰ্গী আচ্ছা লোকেল মুৰ্গীৰ লগত ঠিক আছে ধন্যবাদ আপোনালোকক সকলোকে বিহুৰ শুভেচ্ছা জনালোঁ আপোনালোকে সন্ধিয়া খাব মাতা হয় ভালেই পালোঁ হয় বাৰু বাৰু যা হওক তো ঠিক আছে নিশ্চয় যাব চেষ্টা কৰিম আপোনালোকক বিহুৰ শুভেচ্ছা জনালোঁ ধন্যবাদ দেই বাইদেউহঁত আহোঁ বাই বাই শাক তোলাৰ পিছতে আৰম্ভ হয় পথাৰত চাকি দিয়াৰ যি পৰ্ব সেই পৰ্ব আৰু গৰখীয়াসকলেও গোহালিলৈ গৰু নিবৰ সময় হয় আমি চাকি তোলাৰ কিছু দৃশ্য আপোনালোকক দেখাব গৈ আছোঁ আহকচোন পথাৰলৈ যাওঁ এয়া সন্ধিয়া পথাৰত ধাননি পথাৰত চাকি দিয়া পৰ্ব গাঁৱৰ বোৱাৰী মহিলা আদিসকলে নিজৰ নিজৰ পথাৰলৈ গৈ এনেকৈ চাকি দি লক্ষ্মীদেৱীক পূজা অৰ্চনা কৰে সন্ধিয়া প্ৰত্যেকৰে নঙলাৰ মুখে মুখে ধান খেৰ বিৰিলঙি ধানৰ পতান আদিৰে একোৰা জুই ধৰে আৰু এই জুইকুৰাৰ দ্বাৰাই তেওঁলোকে অপায় অমংগল দূৰ কৰাৰ যি ৰীতি নীতি সেই ৰীতি নীতি পালন কৰা দেখা যায় পিছদিনাখনৰ পৰাই আৰম্ভ হয় বিহু মৰাৰ উৎসৱ